সভা সমিতি মই শুনি থাকোঁ। এতিয়া কংগ্ৰেছৰ 200 মানুহ গোট খাইছে সভা বুলি কয়, বিশাল বুলি কয়। কংগ্ৰেছৰ ইয়াত দেখোন যোৱা ইলেকশ্যনত 22,000 ভোটেই পাইছে। মই চিন্তা কৰিম কেতিয়া, যদি 23,000 মানুহ গোট খাই সভা এখন কয় তেতিয়াই চিন্তা কৰিম। 22,000 ভোট দেখোন কংগ্ৰেছৰ ইয়াত আছেই, আৰু বিজেপিৰ কোনোবা বিষয়ববীয়াই জইন কৰিছে বুলি কৈছে। এই সিদিনা জইন কৰা এজনে গৈ কালি মোৰ ওচৰত পাইছে, গতিকে তেওঁক মই সুধিছোঁ যে কিবা বিষয়বাব আছে নেকি, কাৰণ আমাৰ চাৰিদুৱাৰ মোৰ যাতে আমাৰ মণ্ডল কমিটি আছে, আমাৰ কিষাণ মৰ্চা আছে, যুৱ মৰ্চা আছে, মহিলা মৰ্চা আছে, টি মৰ্চা আছে, OBC মৰ্চা আছে, ST মৰ্চা আছে, আমাৰ দেখোন 200 বিষয়ববীয়াই আছে মণ্ডল কমিটিৰ বা বুথ কমিটিলৈকে। যে কোনোবা দায়িত্বত তুমি আছা নেকি, বোলে নাই। বোলো তুমি আচলতে কি, কৈছে মই আচলতে আপোনালোকৰ দলৰ সভা সমিতিত যাওঁ, আপোনালোকক ফলোৱাৰ। বোলে তুমি কংগ্ৰেছত, কৈছে মোক আৰু ফুচলাই মেলি কিছুমান কথা ক'লে মই গ'লোঁ, কিন্তু বুজি পালোঁ, মই আকৌ আপোনালোকৰ ওচৰলৈ আহিলোঁ। বোলো এতিয়া তেতিয়াহ'লে আগৰবাৰ তেনেকৈ এই মেম্বাৰশ্বিপৰ কিবা টিকেট চিকেট লৈছিলা নেকি, বোলে নাই লোৱা। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।